দুলিয়াজান অঞ্চলৰ একমাত্ৰ কাৰিকৰী শিক্ষা প্ৰতিষ্ঠান পৰিণত হ'ল জংঘলত। নিৰ্মাণৰ 7টা বৰ্ষ অতিক্ৰম কৰাৰ পাছতো সম্পূৰ্ণ নহ'ল নিৰ্মাণ কাৰ্য। বিজেপি কংগ্ৰেছৰ বোকা ছটিওৱা ৰাজনীতিত অৱহেলিত হৈ ৰ'ল শিক্ষানুষ্ঠানখন। মুখ্যমন্ত্ৰী গৃহ জিলাৰ দুলিয়াজান সমষ্টিৰ কছাৰী পথাৰ অঞ্চলত 2012-2013 বিত্তীয় বৰ্ষত সেই সময়ৰ বিধায়িকা শ্ৰীমতী অমিয়া গগৈয়ে প্ৰায় 10 বিঘা মাটি সাঙুৰি অসম চৰকাৰৰ 4 কোটি টকাৰ পুঁজিৰে এই ITIখনৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰিছিল। কিন্তু নিৰ্মাণ কাৰ্য আৰম্ভ হোৱাৰ 7টা বৰ্ষ গৰকাৰ পাছতো সম্পূৰ্ণ নহ'ল নিৰ্মাণ কাৰ্য। প্ৰথম পৰ্যায়ত মেচিনেৰিজ, ডিজেল মেকানিক, ফিটাৰ বিভাগৰ পাঠ্যক্ৰম আৰম্ভ কৰিবলৈ মূল শ্ৰেণীকোঠা আৰু আৱাসগৃহৰ নিৰ্মাণ কাৰ্য পূৰ্ণগতিত চলিছিল। কিন্তু নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নহওঁতেই ৰখাই দিয়া হৈছিল কাম। বৰ্তমানৰ বিধায়ক তেৰছ গোৱালায়ো এই ক্ষেত্ৰত বিশেষ গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। অৰ্ধনিৰ্মিত এই কাৰিকৰী ঔদ্যোগিক প্ৰশিক্ষণ শিক্ষানুষ্ঠান পৰিভ্ৰমণ কৰে আছু এটা সজাতি দলে। কংগ্ৰেছ বিজেপিৰ বোকা ছটিওৱা ৰাজনীতিৰ বাবে আজি পৰ্যন্ত শিক্ষানুষ্ঠানখনৰ কাম সম্পূৰ্ণ নহ'ল বুলি অভিযোগ তোলে আছুৱে। লগতে আবণ্টিত ধনৰ ক্ষেত্ৰত আজি পৰ্যন্ত কিয় তদন্ত নহ'ল সেয়াও দুলিয়াজানবাসীৰ বাবে ৰহস্যজনক হৈ থাকিব বুলি মন্তব্য কৰে। গতিকে এই ক্ষেত্ৰত উচিত তদন্তৰ যোগেৰে আজি পৰ্যন্ত কিয় কাম সম্পূৰ্ণ নহ'ল এই ক্ষেত্ৰত দোষী শাস্তি প্ৰদানৰ লগতে কাৰিকৰী শিক্ষা প্ৰতিষ্ঠানখনৰ আধৰুৱা কাম শীঘ্ৰে সম্পন্ন কৰিবলৈ দাবী জনায়। প্ৰতিষ্ঠান নিৰ্মাণ কৰা হৈছিল আৰু সেই সময়ত বিধায়ক আছিল কংগ্ৰেছৰ অমিয়া গগৈ। পৰৱৰ্তী পৰ্যায়ত বিজেপিৰ বিধায়ক যেতিয়া তেৰছ গোৱালা আহিল, তাৰ পিছৰ পৰ্যায়ত কিন্তু এই আইটাইখনৰ কাম কাজ আৰম্ভ নহ'ল বা আইটাইখনৰ কাম কাজ শেষ কৰিব নোৱাৰিলে। কাৰণ কংগ্ৰেছ আৰু বিজেপিৰ বোকাচটীয়া ৰাজনীতিৰ ফলত ৰাইজৰ এখন প্ৰতিষ্ঠান আচলতে এনেকৈ অপচয় হ'ল আৰু ইয়াত যি বিত্ত আছিল সেই বিত্ত প্ৰায় 70% মুকলি হৈ গ'ল, কিন্তু সেইমতে কাম হোৱা নাই। গতিকে ৰাইজৰ ধন অপচয় কৰি ৰাইজৰ এটা অনুষ্ঠানক ধ্বংস কৰাত এই কংগ্ৰেছ আৰু বিজেপিৰ দুয়োখন চৰকাৰ দায়ী। গতিকে অতি শীঘ্ৰে এই আইটাইখনৰ কাম কাজ সম্পূৰ্ণ কৰিব লাগে আৰু ৰাইজৰ কাৰণে মুকলি কৰি দিব লাগে। আৰু বৰ্তমান সময়ত যি অৱস্থাত আছে এই আইটাইখন, ইয়াত আচলতে বিভিন্ন দুষ্কাৰ্য সংঘটিত হৈছে, প্ৰশাসনে ইয়াত চকু দিব লাগে আৰু এই আইটাইখনৰ কাম কাজ সম্পূৰ্ণৰূপে শেষ কৰিবৰ কাৰণে আমি ছাত্ৰ সন্থাই বহুবাৰ দাবী জনাইছোঁ যদিও কিন্তু কোনো এখন চৰকাৰ বা কোনো এজন বিধায়ক মন্ত্ৰীয়ে ইয়াক গুৰুত্ব দিয়া নাই। গতিকে অতি শীঘ্ৰে ঔদ্যোগিক এখন ঠাইত এখন ঔদ্যোগিক কাৰিকৰী প্ৰতিষ্ঠান আৰম্ভ কৰি ছাত্ৰ ছাত্ৰী আৰু ৰাইজৰ সুবিধাৰ কাৰণে মুকলি কৰি দিবৰ কাৰণে আমি ছাত্ৰ সন্থাৰ তৰফৰ পৰা দাবী জনাইছোঁ। ব্যুৰো ৰিপৰ্ট, হৰাইজন।